खबर आपन लोग भले आसेना तहत कि भाई जहनीकता तहतिया कि माइकमिया बा कबार पलाय गल बोली हा तहति एक कम ना माइकमिया बा कर आसे हे तहति मोर विषय क्या जान नजान न आज आको पे उपस्थित हलो डिब्रुगढ़ तहतर निचिना जे बेहद बेहद मानु जी कमेन्ट कर डिब्रुगढ़ आिले हेनो गुली मार बोले कौनफाले गुली मार मार दी बोलो आज सब मेखला चेज को तो मैं मैं इमानी कौन आपलोलो गम नपा सके है ना আপনাদের গম পাব আপনার ভিডিওটো চাও তারপরে গম পাব মানে ডিব্রুগড় গোটে মানুষখিনিকে কথাটো মোক কই যাম দেই আপনাদের চাই থাকুক ডিব্রুগড় মানুষের রিয়াকশন কি ধুনিয়া হ্যাঁ মূর আবুলে মূর পালিটো গুলি লৈ গল আই আই সারি নাটা মূর পালিটো দেয়া দেখিছে বন্ধু অকল মই সব কথা কই আছো কিন্তু মূর সন্তানটো গাতি লৈ পলাছে কবা আই रोम रोम भाइयों नहीं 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 करूं के यहां कुछ तो गड़बड़ है जरूर कोई ना कोई गड़बड़ लेकिन ये साला कर क्या रहा है आप আপনাদের আপনারও তো ল ছলি আছে না হ্যাঁ দেখিছে মো সন্তান পড়ে থাকলে রাস্তার মাজতে কেনে যায় হকী ইয়ে কলে কলে হকি ইকি ইয় দেখিছে না এইজনী কেনেকে পলাইছে ধনীগত বিয়া আছে বুলি একটু বেছি লেভেল আছে হ্যাঁ ইয় আমার এজনী আকৌ ইয়ার হোমগার্ডৰ চাকৰি পাইছে দেখিছে বান্ধৱী ইয় বান্ধৱী ইয় দেখিছে না তাই হোমগার্ডৰ চাকৰি পাই তাৰ লেভেল দেখিছে হ্যাঁ আজি মোক মতাটো এৰিলে বুলি তহঁতে মোক পাত্তা দিয়া নহয় হ্যাঁ চকু পানী নাই ওলাবা গাখীৰ বাপৰ মূৰৰ পৰা ওলাবা বান্ধৱী ইয় ডিব্ৰুগড় মানুহবোৰ এনেকুৱা নেকি বাৰু হা এইকেইজনী বান্ধৱীকেইজনী দেখিছে ইমান ধুনীয়া দিনা এইকেইজনী আকৌ বিপৰীত পোৱা আছিলে এইকেইজনী সৰু থাকোঁতে মই সঁচা কথা দিছে আৰু কেমেৰাটো যোনটো আছে একদম বিপৰীত পোৱা আছিলে এতিয়া ডাঙৰ হ'ল বুলি টকা লেভেল লাগিছে এইকেইজনী ক'ত আছিলি বাদ ক'ত আছিলি ঘৰত আছিলো আহিছে এতিয়া মানুহে মোক খেল চাইছে দেখিছ হে এই অভাগিনী নাৰীজনীক চাবলৈ মানুহ গোট মাৰিছে দেখিছ হে এইকেইজন মানুহ বাপে মোৰ কেনে কৈছ হা বাই বা কি কৰিছ
তই দুখ নকৰিবি এইবিলাক তোৰ ছোৱালী পইচা দিম তোৰ ছোৱালী পইচা দিম দে লাহে লাহে মম দে সুমন দাদী দে ল'ৰা নে ছোৱালী ল'ৰা মোৰতো ছোৱালী ল'ৰা ল'ৰা মই দেখিয়ে পোৱা নাই কোনত মুখা আছে ল'ৰা দে তাকে ভালকে ভালকে পঢ়িবি দে বাৰু মাইকির জন্য করতে পারি ৰবা আকৌ কিয় অকল আছা তোমালোকে নকলবা কথা এটা মই দৌৰ মাৰিব ময়ো জানো কিয় বান্ধৱী ফুচকা খাইছা ৰবা নোপোৱাকে ফুচকা খাইছে দেখিছেনে ছোৱালীক ভমচে উৰা দিলো এনেই আমাৰ একেতে মোক এৰি থকা কল তাৰ মোক চকুটি মাৰিবি তাই ইমান পটাবলৈ মন মাৰে তাৰ মোক ভাল লাগে তুমি বেলেগৰ মাইকী দেখিলে তই বেলেগৰ তোৰ নিজৰ মাইকীলৈ গতিয়া মাৰিবি তই গম পাৱ নাই ভাল লাগে তোৰ সঁচা কথা কৈছো তোৰ মাইকী দিয়া কৈছে ময়োতো দি গোৱা পাইছো নাই এইবোৰ মানুহে ৰাইজে চাইছে দেখিলো নাই পালে বুলি আজি বকি ডিব্ৰুগড় টাউনত এৰি থৈ গৈছিলো মই আজি অনা বনাই ঘূৰি ফুৰিছো গোটেই টাউনত মই তাকে আকৌ লগে লগে মই মানুহটো সুধিলো আপোনাৰ পাপেচোন বোলে কংগ্ৰেছ দলৰ কিবা এটা আছিলে সভাপতি নে কিবা এটা আছিলে আপুনি হেনো বোলে ৰাহুল গান্ধী ছাৰহঁতে কেলৈ পালে কিবা এটা কংগ্ৰেছ দলৰ নিজৰ দুখ দেখি নাপায় মোৰ মেখেলা বান্ধৱী অকণমান খোলাত ল পৰম থাকে ন বান্ধৱী অকণমান ধৰা ইয় দেখিছে না গাখীৰ অলপ খুৱাই দিয়া হিমন্ত হিমন্ত চেহেৰা গাখীৰ খুৱাই দিয়া চাবি পিছফালে নুখুৱাবি আগফালে খোৱা এইটো পিছফালে লাজ কৰিছে কেলে লাজ কৰিছে ইয় দেখিছে নি কেনেকুৱা লাজ কৰিছে কি ন দিন ভর করি শুধু আমি মাইকি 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 আমার জন্ম মাইকি আমার আমাৰ কেইজনৰ গাখীৰৰ দুদানিটো থ'বলৈ জেগা নাই আজি মেখেলাটো পকেট বনাই থৈছোঁ বুলি মই দুদানিটো থ'ব পাৰিছোঁ অঁ বান্ধৱীটো দেখি আহিছো তই ক'ত আহিলি ইয়াত ইয় দেখিছেনে বান্ধৱীজনী ক'ত আহিলি ইয় তই ডিব্ৰুগড়ত কি কৰিছে ইমান ডাঙৰ টাউনখনত হে তই আমাৰ এখেতক লগ পাইছিলি নাই পোৱা নাই ইয় জহৰ ইণ্ডিয়াতে মোক আজি ডিব্ৰুগড় টাউনত এৰি থৈ গুচি গ'ল নগম বাৰু আজি মই এই গোটেই ডিব্ৰুগড় টাউনত মই অনা বনা ঘূৰি ফুৰিছোঁ ৰাইজে দেখি কেনেকুৱা টিটকাৰি মাৰিছে দেখিছেনে হে তহঁতি ইয়াত তহঁতি তাঁতশালা পাৰিছ হে লাজ লগা নাই তহঁতৰ সহায় নকৰনে অকণমান হে তোৰ বান্ধৱীক সহায় নকৰনে হে যাবা সুমানি দিয়া কৰিলে বান্ধৱী নেকান দিবি অ বেটা কিমাননো খুৱাই থাকিম হে খুৱাই খুৱাই দেখিছনে তোৰ মাকজনী ক্ষীণাই গ'লগৈ অ বান্ধৱী বান্ধৱী
ভবা নাই গম পাইছ তই যে ইমান ধুনীয়া ছোৱালীজনী তই ইয়াত কি কৰিছ ইয় তোৰ চাইকেলত আকৌ চাইকেল আহিছ চাবি আকৌ এইবাৰ এন্ধাৰ হোৱাৰ আগে আগে যে ঘৰলৈ যাবি গম পাইছ হে খালি ইয়াৰ মতা ল'ৰাবোৰ চকু বৰ বেয়া হাতৰ হাততকৈ বেছি যে সিহঁতি চকুটি মাৰে মানুহ গম পাইছ নাই হে বিশেষকৈ ছোৱালী বৰ ধুনীয়া নিয়াব দেই তই বৰ ধুনীয়া ছোৱালী আকৌ মাৰে ন এ ময়ো এটা মাৰি দিওঁ দে চুমাটা দি দে দেখিছে চুমাটাও নিদিয়ে আজিলি ফুটনি দেখিছে ডাঙৰ হ'লি তই তই দিব পাৰ মোৰ তই মোৰ ল'ৰা বুলি ভাবি দিব পাৰ দে দি দিয়ে তাৰে তেজ হয় তাৰে তেজ ক'ব নকি মোৰ পাহৰি থাকিব হিমন্ত চেহেৰা পাইছে বাপেক হিমন্ত নহয় আজি খুব বহু তাৰে চেহেৰা পাইছে দেখিছো নাই তাকে বুলি মোক এৰিলে ইমান কোনে সহ্য কৰিব কচোন গাখীৰ খুৱাই খুৱাই মোক চব খিনাই গ'ল খতম নাই আৰু গাখীৰ কিনা মই দিব ন গাখীৰ খুৱাই দে নাকৰা বান্ধৱী কিয় কিনিব লাগে নেকি মই পাহৰি গৈছিলোঁ কালি হ'ব বেয়া চেয়া নাপাব এনেই ধেমালি গৈছে যে তোমাৰ হা তোমাৰ নামটো কি কৈ দিয়াচোন সুস্মিতা ইয় তই মোক দেখি চিনি পালি না ইয় মনত পৰে মনত পৰে সোনকালে কথা মই যে স্কুল গৈছিলোঁ যে হে তোক পেটলি পেটলি বুলি কৈ আছিলোঁ দেখা আকৌ ইয় এইফালে মুখখন দেখা আকৌ ইয় ধুনীয়া হৈ চলে আমাৰ এদিন আকৌ আমি এনে সৰহকৈ কৈছিলোঁ পেটলি পেটলি দেখা দেখা দিয়া আকৌ দেখা দিয়া অঁ প্লিজ বুলি কৈছে তাই অঁ তাই ইংলিছ ন ইয় আজি আকৌ গাঁৱত পঢ়া ল'ৰা ছোৱালী হয় না আজি এটা ইংলিছ ইমান নহয় হ'ব দে যাওঁ পেটুলি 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 নানি ঐ গাড়ী আকৌ গাড়ী খুন্দিয়া মাৰি দিয়া কান্দনি কিয় দেখিছো এই পন্ধৰশ আমাৰ প্ৰধান বজাৰ আমাৰ মহিলা পাই গ'লো পাই বান্ধৱী কিয় দেখিছো পাণ্ডৱী বৰমে দেখিছা হে সেইটি বন্ধাকণ্ড সোমাই পিনে আমাক পাহৰিলে এইকেইজনী খেলপাৰা আছ হা ইয় বাইদেউ দি বাইদেউ তোক দি লিখা ইয় বান্ধৱী অ বান্ধৱী বান্ধৱী তহঁতৰ লেবেল তহঁতৰ ফুটা নিখে দেখিছো ছাৰ অ ছাৰ দেখিছে এইকেইজনী মোক পাত্তা দিয়া নাই নাকান্দিবি বেটা অ দুখ পালি দুখ পালি ক'ত পালি চাওঁ ইয় মুঠি দিলে দেখিছে হে মুঠি দিলে দেখিছে না কি দুনুমুনুজনী চাহ আকৌ ইমান ধুনীয়া এজনী ছোৱালীজনী ক'ত যোৱা মই ক'ত ল'ম তেন্তে তোমাক বুকুত ল'ম আহা তহঁতৰ ইয়াত আহি যদি তহঁতি ইমান লেবেল দেখাছে কেলে বা হে হাতত ধ হাতত ধ এফলা ইয় আমি কথা পাতি পিনি যাওঁ আকৌ ক'ত গৈছিলি তই মাত দে আকৌ মুখ মাত দে ক'ত গৈছিলি ইয় দেখিছিলে ইয় দামী চেন মাৰি আহিছে হাতখন গোন্ধাই আছে দেখিছে ইমান দামী চেন মাৰি আহিছে অ' ধুনীয়া ছোৱালীজনী তোমাৰ ইমান লেভেল তুমি কথা নাপাতিলি এতিয়াতো অন্ততো কথা পাতা তোৰ কাম আছে মোৰ আমুকে কাম নাই নেকি হে অ চাবি আকৌ আমুক পাঠালে বৰ ডাঙৰ হয় আকৌ দি দিব আকৌ ঐ তহঁতি গেলা পানীৰ পৰা খাই পিনি তহঁতি আহিবি ছোৱালী হয় ছোৱালী ইজত যদি নবচা তহঁতে তহঁতি কিহৰ ছোৱালী হয় বান্ধৱী মই বচা হ'ব দেখিছো নে একে ভুকুৱে বুকুৰ কবজা ভাঙি থৈ দিম মই চুমা দিব আহিছ তই হা মাইকীজনী কি বিচা ইয় দেখিছিলে চুমা দিব আহিছে হা একে ভুকে তাল পাল দেখা দিম গম পোৱা না
रोम रोम भाइयो कान है बे आयो मा আকো মই পাইলি নেকি ইয় দেখিছিলে গুৱাহাটীত মোক জুমি জুমি চাই আছে তাৰপৰা মই চাওঁ আকৌ ইমান দিনে খোজকাঢ়ি আহিছোঁ ইয় দেখি কি হৈছে কিহৰ টেনচনত ইয়াত বহি আছে অঁ তহঁতি মোৰ লগত নেথাকিম নহ'লে দেখি পিনে ক'ব যে তহঁতি গোটেইকেইটা মোৰ ল'ৰা ছোৱালী হয় আঁতৰ আনি পিছল এনে ধেমালি কৈছো যে ইয় তপাটো দেখিছিলে দুখ নকৰিবা দেই দুখ নকৰিবা মই আছোঁ নহয় দুখ নকৰিবা দেই বান্ধৱী তই ইয়াত দোকান ভিডিঅ' কৰিছ চা হে চা কি নাম তোৰ নাম কি জুলপা मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ तुम्हें मुलाकात आती सिला তোমালোকৰ প্ৰথমবাৰ মই তোমালোকৰ ডিব্ৰুগড়ত আহিলোঁ মোৰ ডিব্ৰুগড় ৰাইজে মোক বহুতবাৰ কমেণ্ট কৰিলে দেই এই মাইকীমহীয়া বাইদেউ আপুনি হেনো ডিব্ৰুগড়লৈ আহক আমাৰ ডিব্ৰুগড়লৈ হেনো মানুহবোৰ বহুত মৰমীয়া হয় এয়া আহি দেখিলে এই নকলি পইচাবোৰ ঘূৰাইছে তোমালোকে কিয় ভয় কৰিছা হয় ৰবা দে মই মই এখন তহঁতে যে ইমান চিঞৰ বাখৰ কৰিছ তহঁতে মাইকুমিহীয়া পাই কেতিয়াবা দেখি পোৱা নাই বন্ধুসকল আজি মানে এই মাইকীমহীয়া পা ইয়াত আহি পিনে আৰু এফালে মোৰ এজন লগৰ দেই এজনক মই ফাৰ্ষ্ট টাইম লগ পাইছোঁ বহুত সহায় কৰিছে থেংক ইউ ছ' মাছ দেই জয় আয়